তেজপুৰত লাষ্ট গেটত আমি ধৰ্ণা কাৰ্য কৰিছোঁ আৰু মুখ্যমন্ত্ৰী আৰু শিক্ষামন্ত্ৰীকো আমি দাবী পত্ৰবিলাক প্ৰদান কৰিছোঁ, কিন্তু আজিলৈকে তেওঁলোকে আমাক গুৰুত্ব প্ৰদান কৰা নাই। সেইকাৰণে আমাৰ আজিৰ দিনত আমি তেখেতসকলকে আহ্বান কৰোঁ যে এই শান্তিপ্ৰিয় চান্তাল জনগোষ্ঠী আমি আহ্বান কৰোঁ যে আমাৰ দাবীবিলাক অতি সোনকালে সমাধান কৰক, নহ'লে আগন্তুক দিনত আমাৰ আন্দোলন তীব্ৰতৰ হ'ব। সেইকাৰণে আমি যুগৰে নহ'ম, চৰকাৰে যুগৰে হ'ব। তেতিয়া চাওক, আপোনালোকে বি টি এ ডি বসবাস কৰে, বিশেষকৈ মাজে মাজে দেখাও যায় বি পি এফ নেতৃত্বাধীন বি টি চি চৰকাৰে মাজে মাজে লেম্প পত্ৰ দি থকা হৈছে। তো বি টি চি চৰকাৰে আপোনালোকৰ কি দাবী উত্থাপন কৰিব নোৱাৰে নেকি? চাওক, বি পি এফ দল ইয়াতে শাসনাধিষ্ঠিত হৈ আছে বি টি চিত। তেখেতসকলে আমি ইতিমধ্যে আমি স্মাৰকপত্ৰ প্ৰদান কৰিছোঁ, আলোচনাও কৰিছোঁ, কিন্তু তেওঁলোকে বি পি এফ দলে কিন্তু গুৰুত্ব সহকাৰে আমাক দিয়া নাই। যদি তেওঁলোকে গুৰুত্ব নিদিয়া আমাৰ দাবীবিলাক, ইয়াতকৈ তেওঁলোকে বিৰাট ডাঙৰ ভুল কাম কৰিব। কাৰণ আমি খিলঞ্জীয়া হয়, বি টি চি চুক্তিতো আমাৰ যথেষ্ট আমাৰ অৱদান আছে, এই ক্ষেত্ৰত আমাক কেতিয়াও ডিপ্ৰাইভ কৰিব নোৱাৰে। গতিকে আমি বি টি চি দলৰ যিমান কাৰ্যবাহী সদস্য আছে, হাগ্ৰামা মহিলাৰে আমি সকীয়াই দিব বিচাৰোঁ যে যি চান্তাল জনগোষ্ঠী যদি মাটিৰ পুত্ৰ প্ৰদান নকৰে, বনাঞ্চলত যিসকলে বসবাস কৰি আছে, তেতিয়াহ'লে হাগ্ৰামা মহিলাই ডাঙৰ ভুল কৰিব। Hello, Dr.